এটা ভাবিব নোৱাৰা ঘটনা, ক'বলৈ একো ভাষা নাই, হ'লেও সুধিছোঁ জুবিন দাবিহীন জীৱন। জুবিন দা কি বুলি ক'ম, আমাৰ গোটেই জেনেৰেশ্যনটো তেওঁ পিতৃৰ নিচিনা। আচলতে মোৰ নিজৰ পাৰ্চনেল লাইফ, মই কেতিয়াও গান গাম বুলি ভবা নাছিলোঁ জীৱনত। মোৰ বেলেগ কিবা ইচ্ছা আছিলে। জুবিন গাৰ্গৰ গান শুনিহে আমি গান গোৱা, তেওঁক ফ'ল' কৰিয়ে থাকিলোঁ গোটেই জীৱনটো। চুলি দীঘল কৰিলোঁ, কাণ ফুটালোঁ, খাৰু পিন্ধিলোঁ, কিমান যে কি কৰিলোঁ ঠিক নাই। আজি মানুহটো নোহোৱা হ'ল, আমাৰ পিতৃ নোহোৱা নিচিনা হ'ল। সাগৰ তলিত শুই পৰিম বুলি কৈছিল, সাগৰৰ তলিত শুই পৰিল। কি ক'ব, ভগৱানে যেনেকৈ লিখি থৈছে আহি পাওক, তেওঁক ভালকৈ আহি পাওক। এটা নীলৰ ফালৰ পৰা এটা নিশ্চয় আহ্বান থাকিব জুবিন প্ৰেমী ৰাইজলৈ, যিটো শান্তিপূৰ্ণভাৱে যাতে গোটেই শেষ যাত্ৰাটো হয়। শান্তিপূৰ্ণই হ'ব। এতিয়া যিমান ৰাইজ আছে তেওঁলোক আৱেগিক হৈ আছে। জুবিন